জনাবৰ কাৰণে ৰৈ আছে আপোনালোকে দেখা পাইছে ফুলাম গামোচা দি পেলাই সম্বৰ্ধনা জনাইছে আমি নথৈ আনন্দিত ক'ব গ'লে নমস্কাৰ বন্ধুসকল য়ংষ্টাৰ ব্লগলৈ আপোনালোকসকলকে স্বাগতম শোণিতপুৰ দলবাৰীত ফ্লড ড্ৰিংকাৰ সেট সাপ্লাই দিছিলোঁ ইনষ্টলেশ্যন ক্লিয়াৰ কৰিলোঁ আৰু ৱাৰিঙৰ দায়িত্ব দিছে ফাৰ্মখন ৱাৰিংটো ক্লিয়াৰ কৰিলোঁ কেনেকৈ ৱাৰিংটো কৰিলোঁ সেইটো আপোনালোকক দেখাম আৰু ফাৰ্মখন হ'ল কেছ ফাৰ্ম এতিয়া ফাৰ্মখনৰ ভিতৰৰ পৰিৱেশ আপোনালোকক দেখাবৰ কাৰণে গৈ আছোঁ 200 ফিট লেং আছে 24 ফুট বহল আছে আপোনালোকে দেখা পাইছে ফাৰ্মখন গোটেই ফাৰ্মখনৰ দায়িত্ব দি পেলাই কাম কৰোঁতে আমাৰ লাগি গ'ল 13 দিন সময় লাগিলে দুজন মানুহে আমি কৰিছিলোঁ ফ্লড ড্ৰিংকাৰ চিষ্টেম আৰু ৱাৰিঙৰ কাম আপোনালোকে এতিয়া দেখা পাব ফাৰ্মৰ ভিতৰৰ পৰিৱেশটো দেখাবৰ কাৰণে আহিছোঁ বাহিৰত আপোনালোকে দেখা পাইছে ফিল্টাৰ বনাই দিয়া হৈছে পানীটো ফিল্টাৰ কৰি পেলাই খুৱাবৰ কাৰণত বেক ৱাছ চিষ্টেমো বনোৱা হৈছে ফিল্টাৰত আৰু এতিয়া মই ফাৰ্মৰ ভিতৰৰ পৰিৱেশ আপোনালোকক দেখাবলৈ আহিছোঁ আপোনালোকে দেখা পাইছে ইয়াৰ পৰা তালৈকে 202 ফুট আছে ভিতৰে আৰু প্ৰত্যেকটো কেজৰ বহল 6 ফুটকৈ আছে আৰু মাজৰ কেজটো আপোনালোকে দেখা পাইছে এইটো হাফ ইঞ্চি জালি ইউজ কৰিছে এইটো হেক্সা জালিটো এইটো বুডিং কৰিবৰ কাৰণত আৰু ফ্লড ড্ৰিংকাৰবিলাক মাজত আপোনালোকে দেখা পাইছে 200 ml লগোৱা আছে বুডিং কৰিব মাজৰটোত এইটো কাৰণে 200 ml দিয়া আছে সাইডৰবিলাক 500 ml আৰু ৱাৰিংটো আপোনালোকে দেখা পাইছে কেনেকৈ কৰা হৈছে ৱাৰিংটো আপোনালোকক মই দেখাই দিছোঁ ফাৰ্মখনৰ মাজৰ চেণ্টাৰ হাইটটো আছে 14 ফুট আপোনালোকে দেখা পাইছে আৰু সাইডতো 8 ফুট প্লাস আছে আৰু ৱাৰিংটো এফালৰ পৰা আপোনালোকক দেখাই দিছোঁ বাৰু ইয়াত এছএছ কম্বাইন বহুৱা হৈছে 15 ফুটৰ মূৰে ঠাণ্ডা কালি হ'লে ইয়াত আপোনাৰ ৰুম হিটাৰ লগাব পাৰিব বা ইলেক্ট্ৰিক বৰ্ডাৰ লগাব পাৰিব আৰু গৰম কালি ষ্টেণ্ড ফেনো লগাব পাৰিব চিলিঙি ফেনো লগাব পাৰিব এছএছ কম্বাইনৰ পৰা হ'লে ৱাৰিঙৰ ইয়াত 4টা লাইন গৈছে এটা আপোনাৰ ইনভাৰ্টাৰ কানেকশ্যনৰ লাইন গৈছে আৰু প্ৰত্যেকটো কেজৰ মাজে মাজে আপোনালোকে দেখা পাইছে 200 পাৱাৰ বাল্ব আৰু 100 পাৱাৰ বাল্ব জ্বলাব পৰা আপোনাৰ কানেকশ্যন দিয়া হৈছে বুডিং এৰিয়াটোত 5 ফুটৰ ডিষ্টেন্সে লাইটবিলাক দিয়া আছে আৰু হোল্ডাৰবিলাক আপোনালোকে দেখা পাইছে আৰু ব্ৰাছ হোল্ডাৰ ইউজ কৰা হৈছে এইটো 200 পাৱাৰ বাল্ব জ্বলালোঁ 100 পাৱাৰ বাল্ব জ্বলালোঁ হিট উঠিলেতো বেয়া নহয় হোল্ডাৰবিলাক আপোনালোকে গম পাইছে আৰু আগলৈ আপোনালোকক দেখাবৰ কাৰণে গৈ আছোঁ টেংকিবিলাক ক'ত ৰখা হৈছে ভিতৰত টেংকি চানখনো আপোনালোকক দেখামগৈ আৰু ফাৰ্মখনৰ ওপৰতো আপোনালোকে দেখা পাইছে টিপাল ইউজ কৰিছে এইটো ব্লেক কালাৰ টিপাল দিছে তাৰ মাজত আকৌ ইনচুলেশ্যন আছে তাৰ ওপৰত আকৌ ব্লেক কালাৰ টিপাল 3টা টপ আছে ক'ব গ'লে সাইডৰটো আপোনালোকে দেখা পাইছে সাইড কাৰ্টনটো এইটো টাৰ্পুলিন লগাইছে আপোনালোকে দেখা পাইছে হালধীয়া কালাৰ টাৰ্পুলিন ইনভাৰ্টাৰ লাইটবিলাক 15 ফুটৰ ডিষ্টেন্সে দিয়া হৈছে 30 ৱাটৰ দিয়া হৈছে 30 ৱাটৰ লাইট দিলে যথেষ্ট পোহৰ হৈ যায় আৰু পোহৰটো আপোনাৰ পপাৰ হ'ব লাগে পপাৰ পোহৰটো হ'লে মুৰ্গীবিলাকে দানাটো আপোনাৰ ভালদৰে খাব তেতিয়া সৰু ডাঙৰ নহয় যদি পোহৰটো কোনোবা এডোখৰত হয় কোনোবা এডোখৰত নহয় তেতিয়া আপোনাৰ মুৰ্গীবিলাক সৰু ডাঙৰ হৈ যায় প্ৰব্লেমটো আহি যায় আপোনালোকে দেখা পাইছে গোটেই ফ্লড ড্ৰিংকাৰ চিষ্টেমটো কেনেকৈ বনোৱা হৈছে আৰু এইফালে আপোনালোকক দেখাই দিছোঁ ৱাৰিঙৰ চিষ্টেমটো ইয়াতে আছে গোটেই কণ্ট্ৰল পেনেলটো ইয়াতে আছে ক'ব গ'লে আপোনালোকক এইফালে মই দেখাই দিছোঁ এইবিলাক আপোনালোকে দেখা পাইছে চব MCB ইউজ কৰা হৈছে প্ৰত্যেকটো আপোনাৰ কানেকশ্যনত 2টা ভাগ কৰা হৈছে 100 ফুট 100 ফুটকৈ দুভাগ কৰি পেলোৱা হৈছে আপোনালোকে দেখা পাইছে এছএছ কম্বাইনৰ পৰা মটৰৰ কানেকশ্যন দিয়া আছে এটা মটৰে আপোনাৰ ফিল্টাৰত পানী তুলিব আৰু এটা মটৰে যিটো ফিল্টাৰ হৈ যোৱা পানীটো এইটো আপোনাৰ ভিতৰত লোডিং কৰিব ভিতৰত টেংকি কেপাচিটি লগোৱা আছে আপোনালোকে দেখা পাইছে 1100 লিটাৰ টোটেল এটা হ'ল 500 লিটাৰ আৰু দুটা 300 লিটাৰ আপোনালোকে দেখা পাইছে আৰু চাংখন যে বনাইছে লোহাৰৰ বনাইছে আপোনালোকে দেখা পাইছে লোহাৰৰ এল পাটিৰ চাং বনাই দিছে আৰু পকা পুচ দি পেলাই বনাইছে 6টা পকা পুচ আছে আপোনালোকে দেখা পাইছে ঢালাই পুচ দি পেলাই বনাইছে আৰু ফাৰ্মখনত ৰুলাৰ চিষ্টেম কৰিব ৰুলাৰ চিষ্টেমৰ কাম লগাবৰ কাৰণে এতিয়া মিস্ত্ৰী অহা নাই মিস্ত্ৰী আহিলে ৰুলাৰ চিষ্টেম কৰিব আপোনালোকে দেখা পাইছে এইবিলাক ৰুলাৰবিলাক বনাই ৰাখিছে আৰু কণ্ট্ৰল পেনেলটো গোটেই ইয়াতে আছে আপোনালোকে দেখা পাইছে লাইটবিলাক অফ অন কৰিব হ'লে ইয়াৰ পৰাই পাৰিব আৰু আপোনালোকক এতিয়া মই দেখাই দিছোঁ লাইট জ্বলাই আপোনালোকে দেখা পাইছে ইনভাৰ্টাৰ লাইট ইয়াৰ কানেকশ্যন অন হৈ গৈছে এইটো অফ কৰি দিলে এই এটা পাৰ্ট আপোনাৰ অফ হৈ গৈছে এইটো চাইডে আপোনালোকে দেখা পাইছে আৰু এইটো ছুইচ অফ কৰিলে এইটো পাৰ্ট অফ হৈ গৈছে আপোনালোকে দেখা পাইছে 2টা পাৰ্টত আপোনাৰ বনাই দিয়া হৈছে ৱাৰিঙৰ কানেকশ্যনটো বৰ্ড চকেট লগাই দিয়া হৈছে আপোনালোকে দেখা পাইছে মোবাইল চাৰ্জ কৰিবৰ কাৰণে প্ৰত্যেকটো হেৰিতে আপোনাৰ MCB বহুৱা আছে MCBবিলাকৰ যিটো আপোনাৰ কেপাচিটি এম্পিয়াৰটো ক'ব গ'লে 63 এম্পিয়াৰৰ MCB লগোৱা হৈছে আপোনালোকে দেখা পাইছে আৰু ইনভাৰ্টাৰটো লগাবৰ কাৰণে ইনভাৰ্টাৰ কানেকশ্যন এইবিলাক দি থোৱা আছে ইয়াতে ইনভাৰ্টাৰটো লগাব কানেকশ্যনবিলাক চব বনাই দিয়া আছে ৱাৰিংটো কৰোঁতে আৰ্থিঙো বনাই দিয়া আছে আৰ্থিংটো ইটো চাইডে দিয়া হৈছে আৰ্থিংটো আৰু বেক ৱাছ চিষ্টেম তাতে বনোৱা হৈছে আৰু 2টা মটৰ এইটো কাৰণতে লগোৱা হৈছে আপোনাৰ 2টা মটৰ নলগালে ছুইচবিলাক অফ অন কৰি থাকিব লাগিব পানীটো লোড আনলোড কৰিবৰ কাৰণত 2টা মটৰ ফিট কৰিলে এটা কাৰণতে ভাল হয় আপোনাৰ ছুইচটো অফ অন কৰি থাকিব নালাগে আৰু ফিল্টাৰত উঠোৱাটোৱে ফিল্টাৰত উঠাব পানীটো আৰু যিটোৱে আপোনাৰ ভিতৰৰ টেংকিত উঠাব লাগে সেইটো মটৰটো ভিতৰৰ টেংকিত উঠাব সেইকাৰণে ইয়াত 2টা ছুইচ আছে আপোনালোকে দেখা পাইছে এইটো টেংকি লোডৰ
কানত দিয়া আছে এইটো মটৰৰ কানেকশ্যন আৰু এইটো আপোনাৰ ফিল্টাৰ কানেকশ্যন আপোনালোকে দেখা পাইছে আৰু এটা বস্তু আপোনালোকক আজি দেখাব লৈছোঁ আপোনালোকৰ মৰম চেনেহ আশীৰ্বাদত যিটো মোৰ চেনেল আছিল য়ংষ্টাৰ পোল্ট্ৰি চেনেলটোৰ মোৰ মনিটাইজেশ্যন হৈ গৈছে বহুত আগতে ক'ব গ'লে যিটো গুগল এক্সেঞ্জ পাব লাগে ক'ডটো সেইটো মই পাই গৈছোঁ আপোনালোকে দেখা পাইছে গুগল এক্সেঞ্জ আপোনালোকৰ ছাপোৰ্ট আৰু মৰম আশীৰ্বাদত মই এইটো পাইছোঁ ইয়াৰ ভিতৰত ক'ডটো আহে ক'ডটো আপোনালোকক নেদেখাওঁ 6টা সংখ্যা এটা ক'ড আহে গুগল এক্সেঞ্জৰ আপোনালোকৰ মৰম আশীৰ্বাদৰ কাৰণত পাবলৈ সক্ষম হৈছোঁ য়ংষ্টাৰ পোল্ট্ৰিত আৰু এতিয়া আপোনালোকে চাই আছে য়ংষ্টাৰ ব্লগত আৰু এইটো চেনেলো আপোনালোকে ছাবস্ক্ৰাইব কৰি অলপ মোক আগুৱাই দিব যাতে আপোনালোককো যাতে পোল্ট্ৰি ৰিলেটিভ কেতিয়াও ভিডিঅ' দিব পাৰোঁ বা ব্লগবিলাক মই দিব পাৰোঁ গোটেই অল আছাম মই ঘূৰি ফুৰোঁ ক'ব গ'লে অসমৰ বাহিৰতো মই কাম কৰিব গৈছোঁ আপোনালোকে যিসকলে য়ংষ্টাৰ পোল্ট্ৰিত আপোনালোকে ভিডিঅ' চাইছে মই অৰুণাচললৈকে মই কাম কৰিব গৈছোঁ এই নিপুল ডিংকাৰ ছেটৰ আৰু মই ফাৰ্মৰে মেটেৰিয়েলছবিলাক ছাপ্লাই দিওঁ ক্লথ ডিংকাৰ ছেট হওক নিপুল ডিংকাৰ ছেট হওক ডিংকাৰ ফিডাৰ হেক্সা জালি ৱেল্ল' কালাৰ শিল্পলিন সকলোবোৰ বস্তুৱেই মই ছাপ্লাই দিওঁ আৰু ভিডিঅ'টো বন্ধুসকল ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং এতিয়া ছাৰৰ ঘৰ পালোহি আৰু ছাৰে যাব টাইমতে সম্বৰ্ধনা জনাবৰ কাৰণে ৰৈ আছে আপোনালোকে দেখা পাইছে এখনি ফুলাম গামোচা দি পেলাই সম্বৰ্ধনা জনাইছে আমি নথৈ আনন্দিত ক'ব গ'লে আপোনালোকে দেখা পাইছে ছাৰৰ ঘৰত পালোহি আৰু এইফালে আমাৰ মাজুত ভাইকো দিছে আপোনালোকে দেখা পাইছে মাজুত ভাইকো এখন ফুলাম গামোচা দি পেলাই সম্বৰ্ধনা জনাইছে আৰু ছাৰ আপোনাৰ ৰিটায়াৰ হোৱা এতিয়া কিমান বছৰ হ'ল আপোনাৰ নাই মোৰ এই যোৱা 31 মে 2023 যোৱা 31 মে 2023 আপুনি ৰিটায়াৰ হৈছে মই হাই ছেকেণ্ডাৰী এতিয়া ছাৰৰ ঘৰৰ পৰা এতিয়া যাব ওলাইছোঁ এতিয়া যামগৈ আমি চিৰাজুলি নহয় জানো চিৰাজুলি যামগৈ চিৰাজুলি পৰা আপুনি মিছন চাৰিআলি যাম মিছন চাৰিআলিৰ পৰা ডাইৰেক্ট আমাৰ গোলাঘাট পামগৈ ক'ব গ'লে মোৰ ঘৰ গোলাঘাট আপোনালোকে গম পাইছে এতিয়া ছাৰৰ ঘৰৰ পৰা ওলালোঁ আপোনালোকে দেখা পাইছে আমাক এতিয়া চিৰাজুলিলৈকে আগুৱাই দিব ছাৰে বেগ চেগবিলাক লৈ লো আপোনালোকে দেখা পাইছে ইয়াৰ পৰা 6-7 কিলোমিটাৰ হৈ যায় ন নহয় ইয়াৰ পৰা মোটামুটি 12 কিলোমিটাৰ হয় 12 কিলোমিটাৰ হৈ যায় ছাৰৰ ঘৰৰ পৰা চিৰাজুলিলৈ 12 কিলোমিটাৰ হৈ যায় চিৰাজুলিৰ পিছত ঢেকীয়াজুলিৰ পিছত ডাইৰেক্ট মিছন চাৰিআলি পামগৈ আপোনালোকে গম পাইছে আৰু এজন মোৰ ছাবস্ক্ৰাইবাৰ আছে তেখেতে মিছন চাৰিআলিত আহি পেলাই লগ কৰিবহি তেখেতৰ ফাৰ্মতো নিপুল ডিংকাৰ ছিষ্টেম ইনষ্টলেশ্যন কৰিব লাগে তেখেতেও বুকিং কৰি থৈছে মোৰ ওচৰত পে'মেণ্ট লগাই থৈছে তেখেতকো ইনষ্টলেশ্যন কৰিব লাগিব তেখেতৰ ফাৰ্মখনো চাই যাব কৈছে আপোনাৰ মিছন চাৰিআলিৰ পৰা অলপ আগত আমাৰ ছোৱালী আপোনালোকেহে গম পাইছে ছাৰৰ ছোৱালী ওচৰতে বিয়া হৈছে ক'ব গ'লে তেখেতৰ ঘৰটো হেৰিটো আপোনালোকে দেখা পাইছে চব ব্লগত দি দিছোঁ আজি আৰু ছাৰৰ গোটেই প্ৰজেক্টটো কিমান বাৰত মোৰতো এতিয়া ল'ৰাটো 35 to 40 ন হয় হয় 35 to 40,000 বাৰ্ডৰ ছাৰৰ পুৰণা ঘৰ এইফালে আছে আপোনালোকে দেখা পাইছে এইডোখৰ কি বুলি কয় জেগাডোখৰ নিজ বৰচলা এইডোখৰ জেগা নাম আপোনালোকক এতিয়া মই ফ্ৰণ্টত দেখাই আছোঁ কেমেৰাটো বেক কৰি লৈছোঁ এইটো এতিয়া 2 লাইন বনি আছে নতুনকৈ ৰাস্তা ন আপোনালোকে দেখা পাইছে 2 লাইন বনি আছে নতুনকৈ ৰাস্তা জেগাই জেগাই অলপ কাম বাকী আছে ক'ব গ'লে স্কুলখন আছে এখন স্কুলখনৰ নামটো বৰচলা হাই ছেকেণ্ডেৰী স্কুল ছাৰে এখন স্কুলতে কৰিছিলে ছাৰে এখন স্কুলতে কৰিছিলে আপোনালোকে গম পাইছে এইখনে স্কুলখন আপোনালোকক দেখাই দিছোঁ বৰচলা উচ্চতৰ মাধ্যমিক বিদ্যালয় আপোনালোকে দেখা পাইছে আগলৈ এটা ধুনীয়া ভিউ আছে আপোনালোকে দেখা পাইছে ৰাস্তাৰ দুই কাষে আপোনালোকে দেখা পাইছে আজাৰ গছ আছে তাৰ মাজেতে ৰাস্তাটো আছে ভিউটো বহুত ধুনীয়া ভিউ আপোনালোকে দেখা পাইছে এইডোখৰ যামগে এইটো সাইডে গলে স্যার কোড ওলাইগে এটো গলে শিঙুৰি ওলাইগে গুপ্তেশ্বৰ মন্দিৰ
তেজৰ মন্দিৰ শিঙৰি তাত লাগে সেইটো ৰাস্তা দি গৈ পেলাই এইটো উদ্দেশ্যলৈ মানে অসমলৈ আনিছে ইয়াতো পল্ট্ৰি ফাৰ্ম আছে আপোনালোকে দেখা পাইছে এইখনত পল্ট্ৰি ফাৰ্ম চলাই আছে ইয়াতো যথেষ্ট ফাৰ্ম আছে ক'ব গ'লে বৰচলাত এতিয়া আমি ডুমডুমা পাইছোহি আপোনালোকে দেখা পাইছে এইডোখৰ ডেইলি মাৰ্কেট ন এইটো ডেইলি মাৰ্কেট বৰ্তমান এতিয়া আমি চিৰাজুলি পাই গ'লি আপোনালোকে দেখা পাইছে চিৰাজুলি ডেইলি মাৰ্কেট হয় এইটো চেণ্টাৰ হয় ক'ব গ'লে এইফালে নেশ্যনেল হাইৱে আছে ডাইৰেক্ট গুৱাহাটী যাবগৈ পাৰে গুৱাহাটী তাৰপৰা এইফালে লখিমপুৰ এইফালে আপোনাৰ যোৰহাট ডিব্ৰুগড় চব চাইডে যাবগৈ পাৰি কলিয়াবৰ হৈ পেলাই যাবগৈ পাৰি ডাইৰেক্ট এইফালে লখিমপুৰ হৈ যাব পাৰে এইটো তেজপুৰ যোৰহাট এইফালে যাব এইটো গুৱাহাটী ৰোড এইফালে তেজপুৰ যোৰহাট আৰু এইফালে ডাইৰেক্ট গুৱাহাটী যাবগৈ পাৰে আপোনালোকে গম পাইছে চিৰাজুলি মেইন চেণ্টাৰ এতিয়া পাই গ'লেহি আপোনালোকে দেখা পাইছে ইয়াতে আমি গাড়ীত উঠিম ইয়াৰ পৰা আপোনাৰ লাইন গাড়ীত যামগৈ আল্ট্ৰাবিলাকত যাবলৈ ভাল হয় আগলৈ এখন আল্ট্ৰা ৰৈ আছে নেকি এই আল্ট্ৰাতে যামগৈ আল্ট্ৰাত মানে যাবলৈ এইটো কাৰণে ভাল হয় অলপ স্পেচটো থাকে অন্য গাড়ীতকৈ এইটো আমাৰ লগত লাগেজ থাকে আপোনাৰ লাগেজ লৈ যাবলগীয়া হয় সেইকাৰণে স্পেচটো লাগে অলপ আহিলোঁ আৰু দেই ঠিক আছে ফাৰ্মৰ চাইজকেইটা কিমান আছে তোমাৰ মোৰ এইখন আছে 120/24 আৰু এইখন আছে 22/110 এখন আছে মানে 120 ফুট আৰু এখন আছে 110 ফুট 110 এখন ব্লেন্ড হেৰিটো বহলটো 22 আছে এখন 24 আছে ন কি কোম্পানী কৰি আছে এতিয়া এটা সগুনাত ফাৰ্ষ্ট বেচ সোমাইছে নেকি এইটো সুগনা এইটো 3 নম্বৰ বেচ প্ৰথম কি কোম্পানী লগাইছে প্ৰথম একে ষ্টাৰ্টিং আইবি কৰিছিল তাৰপিছত আইবি পিছত প্ৰিমিয়াম গ'লো প্ৰিমিয়ামত বেছি নকৰিলোঁ দুটা বেচতে কৰিলোঁ ফাৰ্মখন আপোনালোকক দেখাব লৈছোঁ দেখা পাইছে পোৱালি আজি কেইদিন হৈছে আজি 4 দিন হৈছে আপোনালোকে দেখা পাইছে কেজ ফাৰ্ম পোৱালি 4 দিন হৈছে কিমান পোৱালি দিছে 4200 দিছে 4200 পোৱালি আছে আপোনালোকে গম পাইছে সগুনা কোম্পানী পোৱালি টাৰ্বো ফিটাৰ লগাই থৈছে আৰু 6 ডিংকা লগাই থৈছে পোৱালি আপোনালোকে দেখা পাইছে আৰু তোমাৰ নামটো বিশ্বজিৎ শইকীয়া হয় তেখেতৰ নামটো ফাৰ্মখনৰ অনাৰ হয় তেখেত আৰু তোমাৰ ফাৰ্ম কৰা কিমান বছৰ হ'ল ক'ব গ'লে মোৰতো এনেকৈ সৰুকৈ কৰি থকা মোৰ 7 বছৰ মানেই হ'ল একে ডাঙৰকৈ কৰা 2 বছৰ হৈছে ডাঙৰকৈ কৰা 2 বছৰ হ'ল আৰু সৰু 800 মান মই নিজৰ কেপিটেলত পোহা মোৰ 7 বছৰ মানে কৰিছিলোঁ এক্সপিৰিয়েঞ্চ হৈছে 7 বছৰ এক্সপিৰিয়েঞ্চ আছে ক'ব গ'লে নহয় জানো পল্ট্ৰিত এতিয়া বন্ধুসকল বেছি দেৰি নকৰোঁ মই আহিলোঁ বিকি কলিতা তেখেতৰ ফ্ৰেণ্ড হয় ক'ব গ'লে ফ্ৰেণ্ডৰ ফাৰ্মত আহিলোঁ বিকি কলিতা ভাগৰ ফাৰ্মখনত তেখেতে বুকিং কৰি থৈছে ইনষ্টলেশ্যন কৰিবলৈ আহিম তাত মই আপোনালোকক এনেই মই ক্লিপটোৱে দেখাইছোঁ বিকি কলিতা ফাৰ্মখন নেক্সট ইয়াৰ মই ইনষ্টলেশ্যন কৰিম এবাৰ বিকি তাত কৰি লোৱা নেক্সট বাৰ মোৰ তাত কৰিব লাগিব এতিয়া তেখেতে অটো টেংকাত চলাই আছে নেক্সট তেখেতৰো নিপল টেংকাৰ চিষ্টেমে কৰিব ফাৰ্ম আৰু বহাম এইপিনে চব মোৰে হয় এতিয়া মই ফাৰ্ম বহাই থাকিম তেতিয়াহ'লে আহোঁ হ'লে দেই ঠিক আছে দিয়া লগ পাম আকৌ ঠিক আছে বিকি তাত কেতিয়া আহিবা লগত এইটো মাল আহি পোৱাহি নাই মাল আহি পালেহিয়ে লগাবলৈ আহিম জনাবা হা মই যাম বাৰু আগলৈ আছে বিকি কলিতা ৰাখিছে মোৰ ছাবস্ক্ৰাইবাৰ হয় তেখেতৰ ফাৰ্মত ইনষ্টলেশ্যন কৰিম তেখেতৰ ফাৰ্মখন দেখাই দিছোঁ আঁতৰৰ পৰা সেইখন ফাৰ্ম আপোনালোকে দেখা পাইছে তাৰপৰা মই গৈ আহিলোঁ